দম দিছে কালি ফোনত, কাৰণ কিন্তু এই কথাটো চাওক, এতিয়া এই এইখিনি কথা যিসকলে বিচাৰক কৰি আছে তেওঁ বিচাৰক কৰিছে, তেওঁ কি জানি বিচাৰক কৰিছে, তেতিয়াহ'লে যদি গোহাঁই উপজান নামকে যদি দিহানাম বুলি তেওঁলোকে ৰেকৰ্ড কৰিবলৈ লৈছে, তেওঁ কি হিচাপত বিচাৰ কৰিলে? যে এইটো মোৰ বোধেৰে এইটো এনেকুৱা হৈছে, এইটো গোহাঁই নাম বুলি কেনেকে কৰিব? সেইটো সুধো গোহাঁই নাম শুনি নেকি এইটো নহয়, তেতিয়াহ'লে আপুনি অসমীয়া নহয়, আপুনি নাজানে নেকি এইটো দায়বদ্ধতাটো মোৰ যে অসমীয়া হিচাপে আছে, মই এগৰাকী শিল্পী হিচাপে আছে, অসমীয়া হিচাপে আছে, শিল্পী হিচাপে আছে, মোৰ ইয়াত ঢেৰ বঁটা বাহন আছে, আপুনি মোক কেতিয়াবা দেখিছে? মই এই বঁটাবোৰৰ নাম দি ক'ৰবাত মই লিখা দেখিছো? ৰাতি শিলা বৰশিলে এ নুশুনি প্ৰজাৰ মাত পালি প্ৰহৰীয়া হবে নিদ্ৰা গৈলে উপজিলে জগন্নাথ। নমস্কাৰ, চাই আছে টেন ভি আছাম সকলোকে শ্ৰদ্ধা জনাইছোঁ। আৰু এই মুহূৰ্তত এটা বিশেষ বিষয়ে সমগ্ৰ অসমত এটা বিতৰ্কৰ সৃষ্টি হৈ আছে, সেয়া হৈছে দিহানামৰ বিশ্ব ৰেকৰ্ড। আৰু দিহানামৰ বিশ্ব ৰেকৰ্ডৰ যি প্ৰক্ৰিয়া চলি আছে, খুব সোনকালেই শিল্পীয়ে দিহানাম পৰিৱেশন কৰি দিহানাম বিশ্ব ৰেকৰ্ডলৈ নিব, কিন্তু সেই মুহূৰ্ততে কেইবাগৰাকীও দিহানামৰ শিল্পীয়ে এই নামভাগিক দিহানাম নহয় বুলি ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে। তাৰ ভিতৰত এগৰাকী অন্যতম হৈছে অসমৰ দিহানামৰ গুৰু অমিয়া নেওগ কলিতা। মোৰ লগতে অমিয়া নেওগ কলিতা আছে। মই পোনে পোনে প্ৰশ্নৰ মাজলৈ সোমাই গৈছোঁ। আজি অলপ দিনৰ পৰা দেখা গৈছে যে আপুনি সামাজিক মাধ্যমত যি বিশ্ব ৰেকৰ্ডৰ কাৰণে দিহানাম আগবঢ়াই দিয়া হৈছে, সেই দিহানামক লৈ আপুনি প্ৰতিবাদ সাব্যস্ত কৰিছে, কিয় প্ৰতিবাদ? শব্দটো শুনাত আচলতে অকণমান জুই জুই লাগে ন, প্ৰতিবাদ, হয় নাই? 60,000 নামতীয়ে অসমৰ মহাপুৰুষীয়া সংস্কৃতিৰ ভক্তিমাৰ্গীয় এটি এবিধ সংগীত দিহানাম, যি দিহানাম গাঁৱে ভূঞে মহিলাসকল, নৱপ্ৰজন্মৰ যুৱক যুৱতীসকলৰ মাজত অত্যন্ত জনপ্ৰিয়তা লাভ কৰিছে আৰু সমাদৰ লাভ কৰিছে। আৰু এই নামৰ যদি আচল তত্ত্ব আমি বিশ্লেষণ কৰোঁ, বা আপুনিও যদি জানে, বা আপুনিও যদি অভ্যাসগত হিচাপে এই নাম পৰিৱেশন কৰি থাকে, তেতিয়া তাৰ যি ৰস পাব, তেতিয়া হয়তো আপুনিও এই এতিয়া বৰ্তমান যিটো পৰিৱেশ পৰিস্থিতি হৈছে তাত আপুনি মাত মাতিবলৈ ওলাই আহিব। মই এইটো প্ৰতিবাদ বুলি নকওঁ, তাৰমানে এনেকুৱা হয়, আমাৰ বৰঘৰৰ ভিতৰত সোমাই আমাৰ কোনোবাৰ মানুহে আমাৰ কিছু বস্তু নষ্ট কৰিব, আৰু সেই বস্তুটো আমি নষ্ট কৰিবলৈ দিব নোৱাৰোঁ, তাক আচলতে বাধা দিয়া হৈছে, আৰু সেইটো হয়তো আপোনালোকৰ ভাষাত প্ৰতিবাদ বা বিতৰ্ক এনেধৰণে ক'ব পাৰে। এতিয়া কথা হ'ল কি, আপুনিও অসমীয়া হিচাপে, ময়ো অসমীয়া হিচাপে, বা আমাৰ অসমৰ প্ৰত্যেকজন অসমীয়াই আমাৰ নিজৰ সংস্কৃতিৰ প্ৰতিটো দিশকে আমি শ্ৰদ্ধা কৰোঁ, ভাল পাওঁ, নমনীয় পূজনীয়, হয়নে? কিন্তু সেই বিষয়টোক যেতিয়া আমি বিশ্ব দৰবাৰলৈ আমি যেতিয়া উলিয়াই দিম, মানে আমাৰ অসমৰ পৰা বাহিৰলৈ নহয়, ভাৰতৰ পৰাও বাহিৰলৈ বিশ্ব দৰবাৰলৈ যাব যাব আৰু চাওক, এই গোটেই ভাষাটো আমাৰ ৰিজনেল, আঞ্চলিক এটা ভাষা, ই আমাৰ মাজতেই সোমাই আছে, কিন্তু তথাপিতো আমি ইয়াৰ কিছু কিছু বস্তু আমি বাহিৰলৈ উলিয়াই দিব পাৰিছোঁ। যে আপোনাৰ গুৰুজনৰ আটাই গুৰুজনৰ মহাপুৰুষীয়া সংস্কৃতিৰ সত্ৰীয়া সংস্কৃতিৰ এবিধ নৃত্য হ'ল সত্ৰীয়া নৃত্য। সত্ৰীয়া নৃত্যক ৰাষ্ট্ৰীয় পৰ্যায়ত আচলতে এতিয়া স্বীকৃতি পালে, আৰু সেইকাৰণে সেই ৰাষ্ট্ৰীয় পৰ্যায়ত স্বীকৃতি পোৱাৰ বাবে আমাৰ ভাৰতৰ বাহিৰেও বহু শিল্পীয়ে, নৃত্যশিল্পী আহি সত্ৰীয়া নৃত্য শিকিছেহি, কৰিছেহি, অসমত আহি কৰিছেহি। কিয় কৰিছে গম পাইনে? তাত হয়তো তাত আমাৰ বৰগীত এটা এভাগ গাইছে, হয়নে? কিন্তু সেই বৰগীত আমি অসমীয়াত গাইছো, আমাৰ অসমীয়া ভাষাটোত গাইছো, এই ভাষাটো তেওঁলোকে বুজি পোৱা নাই,
কিন্তু তার যিখিনি গ্রেমেটিকেল কথা বা অভিনয়ের যিখিনি দিক আছে, মানে সত্রিয়া নৃত্যের বিষয়ে ইমান ভালকে নাজানিম, কিন্তু গুরু এজনে ভালকে জানিব, সেই বিষয়বুর বিশ্লেষণাত্মকভাবে দেখুয়া হয়েছে আর বুঝি পাইছে, সেইটো কারণে শিকিছে, আকর্ষিত হয়েছে। ঠিক সেইটো আমার দিহানামো, দিহানামটো অকল অসমতে আছে, বাহিরতো নাই, কিন্তু প্রত্যেক রাইজরে লোকসঙ্গীত আছে, কারণ লোকসঙ্গীত সমূহ একটা জাতির এখন সমাজের দাপোন স্বরূপ, মেরুদণ্ড স্বরূপ। এই লোকসঙ্গীত বুরর নির্দিষ্ট লিখিত ব্যাকরণ নাই বুলিয়ে যে আমি যিহকে মন যায় তিহকে আমি করিব কেতিয়াও নোৱাৰো, ইয়াক আমি শুদ্ধ সত্য রূপত আমি বাহিরে দিব লাগিব, ভাষাটো নহলেও বাকিখিনি দিব লাগিব, ইয়াৰ বিষয়বস্তু দিব লাগিব, তেতিয়াহে বাহিরের মানুষ আকর্ষিত হব। এতিয়া কথা হল, আপুনিও জানে, অসমৰ প্রত্যেকজন ব্যক্তিয়ে জানে যে আজি ৰাতি শিলা বৰশিলে এই নামটো গোসাঁই উপজা নাম, মানে আমার সমাজত পরম্পরাগতভাবে চলি আছে এই নামভাগক মাত্র জন্মাষ্টমী দিনাহে গায়, সেইদিনাই গায়, রাতে প্রায় 12টা বজাত গায়, আর সেইদিনাতে ইয়া সামরণি মারে, সেইদিনাই শেষ। আর গোপিনী কীর্তনে কোক বা যেনেকা সবহুয়া কীর্তন, তাত এই নামভাগ গোসাঁই উপজার নাম হিসাবে লিপিবদ্ধ করে থা হয়েছে। আই নাম আছে, বিয়া নাম আছে, ধাই নাম আছে, দুর্গা নাম আছে, লক্ষ্মী নাম আছে, এনে ধরনের বহুত আছে, দিহা নাম আছে, টুকারি গীত আছে, বৈরাগী নাম আছে, ঘরপলিয়া নাম আছে, বৃন্দাবনীয় নাম অজস্র আছে। চক প্রত্যেকরে নিজা নিজা দুগা ঠাইত ই মহিমামণ্ডিত হয়ে আছে, সেই নির্দিষ্ট বৈশিষ্ট্য ইয়ার নিজের এটা এটা রাস্তাত ই আছে, গতি আছে ইয়ার। গতি তাক আকো আপনি গোসাঁই উপজা নামটুক যদি আপনি দিহা নাম বলে কয়, দেহ বিচারক নামটুক যদি আপনি আকো আই নাম বলে কাইলে কোনোবাই কব, ই কি হব পারে নেকি, ই হব পারে নেকি, কি করবলে গৈ আছে, অসমীয়া সংস্কৃতিটো ধ্বংস করবলে গৈ আছে, কিয় কিয় হয়েছে, এটা হয়েছে কিয়, ইয়াত মই জনামতে বিভিন্ন সূত্রের পৰা আজি কেদিন মানে বা যেতিয়া পৰা, কিন্তু অসমত প্রথম প্রতিবাদ মই আৰম্ভ কৰিছো, অসমত বহু আছে দিহানাম শিল্পী, বহু দিহানাম শিল্পী আছে, কিন্তু আজিলৈকে কোনো মাত মতা নাছিলে, মই যেতিয়ালৈকে মাতি প্রথম মাতিছিলো, প্রথম আরম্ভণিটো মই করলো, আর মই যেদিনে পাইছো, মোক এজন লড়াই মোক প্রথমতে অডিওটো দিছিলে, বাইদেউ চকচোন এইটো কি আসলতে, মই শুনিলো, এটা মই কৈছো এইটো গোসাঁই উপজা নাম, আর এতিয়া মোক কোনোবাই কোনোবাই কৈছে যে আপুনি আগতে নাজানিছিলে নেকি, চক আমি সদায় বিষয়ৰ লগত জড়িত হৈ থাকো, নির্দিষ্ট কাম আমার আরাম নিজের কামত জড়িত হৈ আছো, নিজের কামত জড়িত নিজের যেটা পরিচয় যেটো বিষয়েদি মোর পরিচয় হয়েছিল, সেই পরিচয়টুক মই সামুচি ধরে মই কাম করে আছো, কোনে কি করেছে সেইখিনি আমার চাবর সময় নাছিলে, কিন্তু এতিয়া গম পালো লাহে লাহে, যেতিয়া আমি বিভিন্ন ঠাইৰ পৰা গম পালো, তা বিৰাট এটা দালাল রাজ হয়েছে, সৌসিদিনা নারায়ণপুরের হেমলতা শইকীয়া, এতিয়াও আপনি পাব, হেমলতা শইকীয়া কলে যে যিজন গণেশ দাসে এই গোটেই বিষয়টো আঁত ধৰিছে, তেওঁ 5,00,000 টকা আনিছে, তেওঁ লগতে থকা এগৰাকী ৰেণুকা দাস, সেই শঙ্কৰ মাধৱ সাংস্কৃতিক গোষ্ঠীটোৰ সম্পাদক আছিলে বোলে, তেওঁ লক্ষীমপুৰৰ, তেওঁ হেনো গোটৰ পৰা পইচা লৈ 1,00,000 টকা দিছে, আৰু কোনোবা গোলাঘাটৰ কাৰোবাৰ পৰা আনিছে, এই এই কি কৰিবলৈ আনিছে, কিয় লাগে পইচা, পইচাটো কিয় লাগে, আৰু আপুনি গম পাইছে যে প্ৰত্যেকটো দলৰ পৰা পইচা লৈছে, 100 টকা 150 টকাৰ পৰা আৰম্ভ কৰি 1,000 টকালৈকে লৈছে, পইচা লৈছে, কি কাৰণে পইচা লৈছে, আমি এখন স্বাধীন দেশত বাস করো, আমার এখন রাজ্য আছে, ইয়াত আমার সরকার আছে, সরকারের একটা বিভাগ আছে, সাংস্কৃতিক বিভাগ আছে, যদি আমার এই সংস্কৃতিটুক যদি বাহিরলে যদি উলিয়াই দিব বিচাৰিছে, এ কোট করব কম না, বিশ্ব রেকর্ড, বিশ্ব রেকর্ড মিনসটো কি, এটা গ্রিনিজ বুক অফ রেকর্ড, যে তাত করব নে কোট করব, ইয়ার কোনো তাৰমানে স্বীকৃতি কোনে দিব, মই না জানো, এ বিশ্ব রেকর্ডের স্বীকৃতি দিব কোনে, এটো হে হে তেও লাগি তেওলোকে জানিব, সমস্যাটো কেতুই হৈছে, আজি বহুত হাজার হাজার মহিলা আপুনি ভাবিব নোৱাৰে, মই ৰাতি পুৱাৰ পৰা একদম ৰাতি 12টা বজালৈকে ফোন ৰিসিভ কৰিছো, কান্দিছে যে কৈছে আমি জানিছো, যে আপোনাৰ কথাখিনি মই কৈছো, আপোনালোক এগৰাকী মহিলা, আপোনালোকে সন্তান জন্ম দিয়ে, সংসার চলায়, তাৰোপৰি আমাৰ অসমীয়া সংস্কৃতিৰ গীত মাতবোৰ আপোনালোকে আগবঢ়াই নি আছে, আজি যদি আপোনালোকে এই ভুলভাবে এই নামভাগকে রেকর্ড করবলে গৈ আপোনালোকে রেকর্ড কৰি খুদিত কৰি থয় কৰবাত ন, যেতিয়ালৈকে থাকিব তেতিয়ালৈকে ইয়াক পাপুৱা যাব, এতিয়া যদি আপোনাৰ নাতি পুতিয়ে যেতিয়া সংগীত জানিব, সংগীত শিকিব, খুদিব যে আইতা
এটো গোসাঁই পূজা নাম তোমালোকে দিহানাম বুলিয়ে গালা, উত্তৰটো কি থাকিব তাত? তেওঁলোকে আৰু এতিয়া কান্দিছে, আজি বকো পৰা ফোন কৰিছে, গোলাঘাটৰ পৰা ফোন কৰিছে, আজি মোক গোলাঘাটৰ দুজন এজন ছাত্ৰ সন্থাৰ বিষয়ববীয়া কোনোবা প্ৰাক্তন, তেওঁ কৈছে আপুনি এটা ভিডিঅ' কৰি আমাৰ গোলাঘাটৰ জিলাৰ কাৰণে দিয়ক, মই দিম অৱশ্যে। এই এনে পৰিৱেশবোৰ সৃষ্টি কৰিছে কোনে কৰিছে? আমাৰ মাজৰে ব্যক্তিয়ে কৰিছে। কিহৰ তাৰণাত কৰিছে? টকা লাগে। তেখেত দিহানামৰ শিল্পী নেকি? নহয়, অসমীয়া সংস্কৃতিৰ জগতত তেখেতৰ কোনো পৰিচয় নাই। কোনোবা এটা বিষয়ত তেওঁ ক'ৰ পৰা ভূমি ফুটি ওলালে পটককেনে? এতিয়া এতিয়া এনেকুৱা ধৰণৰ কথা হৈছে, আপোনালোকে আমি আমি বহুকেইগৰাকী দিহানামৰ শিল্পী অসমৰ জানো, তেখেতসকলৰ লগত কিবা আলোচনা হৈছিলে? তেওঁ কাৰোবাৰ লগত কোনো বিশেষজ্ঞ লগত? মোৰ লগততো হোৱা নাই, বাকী কাৰ লগত হৈছে মই নাজানো, কাৰোবাৰ লগত হৈছে যদিও নাজানো, কিন্তু পোনপটীয়াকে এনেকে কোনো প্ৰতিবাদ নাই কৰা মোৰ বাদে। মই প্ৰতিবাদ কৰিছো আৰু লগত মোৰ মহিলাসকলে ইয়াত সমৰ্থন জনাইছে। আপোনাৰ প্ৰতিবাদ আমি সামাজিক মাধ্যমত ধাৰাবাহিকভাৱে পাই আছো। সেইদিনাখন শংকৰ মাধৱ সাংস্কৃতিক গোষ্ঠীৰ এজন বিশেষ বিষয়ববীয়া, মই দেখিলো বয়োজ্যেষ্ঠ ব্যক্তি, তেখেতেতো এইটো দিহানাম বুলি দাবী কৰিছে। তেখেত এতিয়া কোনজন মহাপুৰুষ গম নাপাওঁ, আমি শংকৰদেৱক চিনি পাওঁ, মাধৱদেৱক চিনি পাওঁ, হৰিদেৱক চিনি পাওঁ, দামোদৰদেৱক চিনি পাওঁ, তেওঁ ক'ৰ পৰা বা কোন গুৰু হৈ আহিলে এইটোতো মই নাজানো ন। তেখেতে কৈছে যে কংসৰ কাৰাগাৰত কৃষ্ণ উপজাৰ পিছৰ পৰা সেইখিনি শুনিছো বিভিন্নজনে দিছে, আৰু তেওঁ এইবুলি কৈছে যে আজি ৰাতি শিলা বৰশিলাটো মাধৱদেৱে বোলে দিহানাম আকাৰে ধুনীয়াকে লিখি থৈ গৈছে, আমি সুৰ কৰি থৈ গৈছে, আমি তেনেকে গাইছোৱে বুলি কৈছে মাধৱদেৱে সুৰ কৰা বুলি কৈছে। এতিয়া কথাটো হ'ল তেওঁ কোন হ'ল, তেওঁ কোন হয় আচলতে, তেওঁ কোন? আমি প্ৰথমতে তেওঁ কোন জানিব লাগিব, তেওঁ কোন, তেওঁ সেই পৰিচয়টো জানিলেহে আমি ক'ব পাৰিম যে কি ক'ত পাইছে তেওঁ। তেওঁ সেইটো ক্লিয়াৰিফিকেশ্যন তেনেকে দিব লাগিব, তেওঁ এনেই ক'লে হ'ব, তেনেকে হ'লে ক'লে হ'ব নেকি? আৰু এটা কথা শুনক, শংকৰ মাধৱে দিহানাম সৃষ্টি কৰা নাই, নাই কৰা, আপুনিও জানে, জানো, বা আমাৰ সমাজতো জানে, চবেই জানে। যদি শংকৰ মাধৱে দিহানাম সৃষ্টি কৰিলেহেঁতেন আজি হয়তো এইটো কাম কৰিবলৈ নেপালেহেঁতেন, কাৰণ লিপিবদ্ধ কৰি থৈ গ'ল, বৰগীত কৰি থৈ গৈছে গুৰুজনে যে নিৰ্দিষ্ট তাল ৰাগত ইয়াক লিপিবদ্ধ কৰি থৈ গৈছে, ভাওনা অংকীয়া নাট ছখনেই সেই ছখনক নিৰ্দিষ্ট তাল মানে ৰাগত বান্ধি থৈ গৈছে, হয়নে? গতিকে গুৰু দুজনে যদি এই দিহানাম যদি সৃষ্টি কৰিলেহেঁতেন তেতিয়াহ'লে হয়তো এইটো হবলৈ নেপালহেঁতেন, আৰু পিঠিত দবা পিটন দিলোগেহেঁতেন, মোৰ নিচিনা মানেতো মই দবা পিটন দিলোগেহেঁতেন। এতিয়া এতিয়া এই সমস্যাটো সমাধানৰ উপায় কি আছে? সমাধানৰ উপায় এটাই আছে, যিসকলে অংশগ্ৰহণ কৰিছে ইয়াত এটা লালসা সোমাই আছে, বহুতে মোক কৈছে, আজি বকুৰ পৰা মোক ক'লে, প্ৰায় তাত বহুত বহুত মহিলা আছে, তাৰ পৰা মোক এটা ফোন লগাই পেলাইনি তেওঁলোকে স্পীকাৰত কৈছে যে বাইদেউ আমি কি কৰিম, মই ক'লো কি কৰিব, মই তেওঁলোকক বুজাই দিলো যে আপোনালোকে কি গাইছে, কি কথা, কি বতৰা, তেওঁলোকে কৈছে যে আমি এশৰ পৰা ডেৰশৰ পৰা এনেকে কৰি পেলাইনি আমি হাজাৰ টকা দিলো, আৰু এইটো এটা খুব ট্ৰেকফুলি কামটো কৰিলে। কেনেকে কৰিলে চাওক, প্ৰথমতে তেওঁলোকে ৰেজিষ্ট্ৰেশ্যনটো কৰাই লৈছে, ৰেজিষ্ট্ৰেশ্যনটো কৰাই লোৱাৰ পাছত যেতিয়া তেওঁলোকে নামষাৰ দিছে তেতিয়া এইটো গোসাঁই উপজা নামষাৰ দিছে, সকলোৱে জানে, প্ৰত্যেকগৰাকী মহিলাই জানে, অসমৰ প্ৰত্যেকজন ব্যক্তিয়ে জানে এয়া যে গোসাঁই উপজা নাম। এই গোসাঁই উপজা নাম ভাগক ক'লে যে এটা আমি নাগাওঁ নহয়, আপোনালোকক কালি যে ক'লে মোক গোলাঘাটৰ কোনোবা এজনে কৈছে যে এক ডিচেম্বৰৰ এক তাৰিখৰ ভিতৰত নামভাগ সলাই দিম বুলি কৈছিলে, কিন্তু নিদিলে নিদিলে, তেওঁলোকে ভাবি থাকিলে দিব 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 আমি গাম, কিন্তু অলৰেডি তেওঁলোকৰ অহা যোৱা সৈতে বহুখিনি পইচা তেওঁলোকে খৰচ হৈছে যে আমি কি কৰিম। আৰু তাতে এটা কথা, বিহু যে ৰেকৰ্ড কৰিলে এজন এজন পাৰ্টিচিপেণ্টক তেওঁলোকে প্ৰায় 35,000 টকা দিছিলে চৰকাৰে, চৰকাৰে দিছে, এই লালসাটো তাত সোমাই আছে। সেইটোতো চৰকাৰী পৃষ্ঠপোষকতাত হৈছিলে, এতিয়া সেইটোতো চৰকাৰী পৃষ্ঠপোষকতা নহয়, এইটোৱে সমস্যাটো, সেইটো আচলতে সেই দালালে দালালি যেতিয়া কৰিব ন, কোনোবা প্ৰকাৰেতো মিছা কথা কৈ মানুহক আকৰ্ষিত কৰিব ন, মানে সেইটোতো মুখ্যমন্ত্ৰীয়ে নিজে ঘোষণা কৰা কথা, সেইটো কথা। এতিয়া উজ্জ্বল মাত্ৰে সোণ নহয় বুলি কথা এটা আছে, হয়নে? হয়, এই তেওঁলোকে সেই মহিলাসকলক, যিসকল মহিলাক তেওঁলোকে আনিলে সেই মহিলাসকলক তেনেকে ক'লে পইচা দিব, আৰু এতিয়া যেতিয়া হেঁচা মাৰি ধৰিছে এতিয়া তেওঁলোকে নিৰুপায় হৈছে, আৰু তেওঁ যি দালালি ৰাজ কৰি আছে অসমত ওলাব লাহে লাহে সাংঘাতিক, কিন্তু মই বাকী কি কৰিছে এইবোৰ
মোৰ কথা নাই তামোলপুৰতো বহুত হুলস্থুল হৈছে বহুত হুলস্থুল হৈছে বহুত হুলস্থুল হৈছে এইখিনি এইখিনি মানুহ মোৰ লগত সংযোগ কৰিছে বকু গোৱালপাৰা তামোলপুৰ এনেধৰণে বিভিন্ন ঠাই মানুহে একদম অহৰ নিশে মোলে ফোন কৰি গোটেই কথা কৈ আছে কোনো কাৰো সন্মতি নাই কিন্তু এই যে পইচাখিনি ল'লে এই পইচাখিনি ল'লে যে আৰু কালি কালি যোৱাৰ হয় কালি 9 বজাত মই এগৰাকী ঢকুৱাখানা মিনু দাস বুলি এগৰাকীলৈ মই ফোন কৰিছিলোঁ মই প্ৰথমতে মানে তেওঁক মই বুধি কৰি কৈছোঁ যে আমাৰ আপুনি মোৰ নাম্বাৰৰ পৰা নাই মৰা ৰিচিভ নকৰে মই বেলেগ এটা নাম্বাৰ পৰা মাৰি কৰিলোঁ আপুনি মিনু দাস নেকি আপুনি দিহানামৰ বিচাৰ কৰে নেকি তেওঁ মুখে মই কথাটো উলিয়াই লৈছোঁ তেতিয়া মই কৰে কৰোঁ বোলে হয় মই ক'ৰ পৰা ক'লে মই ক'লোঁ যে নাজিৰা সোণাৰীৰ ওচৰৰ মই নাজিৰা পৰা কৈছোঁ যে আমাৰ দিহানামৰ প্ৰতিযোগিতা এখন আছে আপুনি বিচাৰ কৰিব লাগে তেওঁ মুখেদি মই উলিয়াই লৈছোঁ তেওঁ কি কোন প্ৰকৃতিৰে হয় মই বিচাৰক কৰোঁ মই ধৰিলোঁ তেতিয়া আপুনি যদি দিহানামৰ বিচাৰক কৰে তেতিয়াহ'লে আপোনাৰ নেতৃত্বত ঢকুৱাখানাৰ পৰা 100টা দল কেনেকে নিবলৈ লৈছে আপুনি কিয় নিবলৈ লৈছে কিয় নিবলৈ লৈছে তেওঁ মোক কৈছে আপুনি আগতে মাত নামাতিলে কেলে মই যেতিয়া জানিছো তেতিয়া মাতিছো ন তেওঁ আপুনি মাত মাতিবলৈ তেওঁ কিয় ৰৈ থাকিলে তেওঁ কিয় ৰৈ থাকিলে তেওঁ নিজে বিচাৰক কৰে তেওঁ নিজে বিচাৰক মিনু দাস তেওঁ মোক দম দিছে কালি তেওঁ মোক দম দিছে কালি ফোনত কাৰণ কিন্তু এই কথাটো চাওক এতিয়া এই এইখিনি কথা যিসকলে বিচাৰক কৰি আছে তেওঁ বিচাৰক কৰিছে তেওঁ কি জানি বিচাৰক কৰিছে তেতিয়াহ'লে যদি গোহাঁই উপজা নামকে যদি দিহানাম বুলি তেওঁলোকে ৰেকৰ্ড কৰিবলৈ লৈছে তেওঁ কি হিচাপত বিচাৰ কৰিলে যে এইটো মোৰ বোধেৰে এইটো এনেকুৱা হৈছে ইয়াত বিভিন্ন ভিতৰুৱাভাৱে কিবা সংযোগ কাৰবাৰ কিবা আছে আৰু এই ব্যৱস্থাটো যদি চৰকাৰে যদি ইমানতে যদি সমাপ্ত নকৰে অনাগত দিনত অসমীয়া জাতিটো কিন্তু আৰু লাহে লাহে ধ্বংস হৈ যাব চাওক বজাৰ নাই আমাৰ পথাৰ বজাৰ আমাৰ হাতত নাই হয়নে পথাৰ বজাৰ আমাৰ হাতত নাই বাকী আমাৰ বহু গুচি গ'ল সাহিত্য সংস্কৃতি আমাৰ নিজৰ হৈ আছে এইখিনিকো যদি শেষ কৰিব বিচাৰিছে শেষ নাই তাৰমানে এতিয়া মোৰ কথাটো হৈছে এনেকুৱা ধৰণৰ যে এই বিতৰ্কটো খাম কাটিবলৈ আৰু সেই মহিলাসকলেতো টকা পইচা খৰচ কৰিলে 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 আপুনি অনুভৱ কৰে এই কথাটো কি হ'ব মই মহিলাসকলক এটা কথাই অনুৰোধ জনাওঁ মানুহ জীয়াই থাকিবলৈ খাব লাগিব হয়নে খাব লাগিব আৰু খোৱাৰ বাবে আমাক সেই টকা পইচাৰ প্ৰয়োজন হ'ব জীৱনটো ঢেৰ কিবা কিবি কৰি আছে আৰু মই ভাবিছো আপোনালোকে সেই 1000 বা 500 বা 600 টকা যিমানেই গৈছে মই একদম হাত কৰজোৰে এটা কথাই আপোনালোকক অনুৰোধ জনাইছো আপোনাৰ চেনেলৰ মাধ্যমে মোৰ প্ৰুফাৰটো মই কৈ আছো যে এই পইচাকেইটা আপোনালোকে কাৰোবাক দান দিলো বুলি এৰি দিয়ক তেতিয়াহ'লে আপুনি অসমীয়া নহয় আপুনি নাজানে নেকি সেইটো কেনেকে গাই থৈছে তাহাঁতি আমাৰ গোসাঁই নামটো আছিলে আজি ৰাতি শিলা বৰশিলে এ নুশুনি প্ৰজাৰ মাত পালি প্ৰহৰীয়া হবে নিদ্ৰা গৈলে উপজিলে জগন্নাথ মানে গোসাঁই উপজিলে অ হৰি ৰাম ৰাম কেৱে নাজানিলে অ হৰি ৰাম ৰাম অকল বসুদেৱৰ বিনেহে হয়নে এই ফটুৱা কৰি আকৌ নিহঁতে এইটো গোসাঁই নাম বুলি কেনেকৈ ক'ব কেনেকৈ পাৰিব আপোনাক খং কৰিলোঁ বেয়া নাপাব খং উঠি গ'ল আপুনিও জানিব লাগিব না এইটো আপুনিও জানিব লাগিব দিহানামৰ বিষয়বস্তু যদি মানুহে অন্তৰৰ পৰা যদি অনুভৱ কৰে এজন মানুহে সলাই দিব এজন মানে কৈছো না আমাৰ মাইণ্ড ইন ইটছ প্লেচ
ইট কেন মেক এ হেভেন অব হেল, হেল অব হেভেন। আমাৰ মনটো এনেকুৱা এনেকুৱা ঠাই যিটো আমি স্বৰ্গও কৰি ৰাখিব পাৰোঁ আৰু স্বৰ্গৰ পৰা আমি নৰকো কৰিব পাৰোঁ। তাৰ কাৰণটো কি? আমাৰ ভাৱনা, হয়নে? এই যে ভগৱন্তৰ গুণানুকীৰ্তন আপুনি যেতিয়া কৰি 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 ইয়াৰ যেতিয়া অৰ্থ আপুনি অনুভৱ কৰিব, আপুনি যদি ভিতৰত যদি কিবাও হৈ থাকে তেতিয়া ইয়াক আপুনি চেঞ্জ কৰি স্বৰ্গত থকা অনুভৱ কৰিব পাৰিব। ধ্যানামত ইমান বস্তু আছে, ইমান ৰসাত্মক বস্তু আছে। মোৰ কি হ'ব, 17 তাৰিখে পাই গ'লে কি হ'ব, কি হ'ব নাজানো, কিন্তু কৰি দিয়ে তেতিয়া আপুনি তাৰ কাৰণে মই ভাবোঁ চৰকাৰ ৰেছপনচিবল হ'ব ইয়াৰ কাৰণে। কাৰণ চাওক, 10 জনৰ পৰা 15 জনৰ পৰা 20 জন মানুহ একত্ৰিত কৰিবৰ কাৰণে আমি এটা পাৰ্মিশ্যন লাগিব, অনুমতি লাগিব, হয়নে? লাগিব নে নালাগিব? 60,000 মানুহ, 60,000 মানুহ কম কথা বুলি ভাবিছে? এই 60,000 মানুহ কেনেকে সমবেত হ'ব? কাৰোবাৰ পৰা যদি অনুমতি নাপায় এই 60,000 মানুহ কেনেকৈ সমবেত হ'ব? এইটো কথা কওক আপুনি। আপোনালোকে চৰকাৰী পক্ষৰ লগত যোগাযোগ কৰিছে? আমি নকওঁ আৰু সেইটো কথা, একদম মানে ভিতৰুৱাকে মুকলিকে নকওঁ। কিন্তু ইতিমধ্যে আমি সাংস্কৃতিক সঞ্চালকালয়লৈ আমি ইতিমধ্যে ৰিপৰ্ট কৰিছোঁ আৰু গম পাই আছে বিমল বৰাই, তেখেতে স্পষ্টীকৰণ দিছে, আপুনি নিশ্চয় পাইছে চাগে, লিংকটো পাইছে। তেখেতে কৈছে যে আমি জড়িত নাই, গতিকে আপোনালোকে যদি জড়িত নাই বিকৃতকৰণ কৰিবলৈ নিদিব, নিদিব। ইয়েছ, ইমানখিনি হৈছৈ কৰি থকাৰ পাছত বিকৃত কৰিবলৈ নিদিব এইটো। আৰু আপোনাৰ চেনেলৰ মাধ্যমেৰে মই এইটো কথা যি মাননীয় মুখ্যমন্ত্ৰী মহোদয়, মাননীয় সাংস্কৃতিক বিভাগৰ মন্ত্ৰী বিমল বৰা মহোদয় প্ৰমুখ্যে ৰবীন্দ্ৰ ভৱনত যিহেতু আমাৰ সাংস্কৃতিক সঞ্চালকালয় আছে, আমাৰ সকলোকে আমি এটা অনুৰোধ জনাওঁ, এয়া কি, এয়া কেৱল মহিলাসকলৰ দিহানামেই নহয় নে, এটা জাতিৰ এয়া মেৰুদণ্ড, হয়নে? সত্ৰীয়া সংস্কৃতি, মহাপুৰুষীয়া সংস্কৃতি এতিয়া একদম অনবদ্য অৱদান এইটো, গতিকে ইয়াক আপোনালোকে ধ্বংস হ'বলৈ নিদিব, ৰাখক, তেওঁলোকে কৰক, তেওঁলোকে এইটো বৰ্তমান স্থগিত ৰাখক, আমি দিহানাম এভাগ লওক, ধুনীয়াকৈ কৰক। দিহানামৰ যি পদ্ধতিগতভাৱে আমি গাওঁ, সেই পদ্ধতিগতভাৱে আপোনালোকে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত মেলি দিয়ক, আৰু তেতিয়া সেই নাম যেতিয়া মানুহে জানিব শুনিব তেতিয়া হয়তো আমাৰ অসমত নাম শিকিবলৈ আহিব। আমি ৰেকৰ্ড কিয় কৰোঁ? আজি বিহু ৰেকৰ্ড কৰিছোঁ, এই পৰ্যটন বিভাগৰো ইয়াত কিন্তু বহুত লাভালাভ আছে, হয়নে? আজি পৰ্যটকসকলে অসমলৈ যেতিয়া আহিব, আমাৰ যদি বিহুটো দেখিছে, ইনফৰমেশ্যন টেকনলজিৰ যুগ মাৰিছে, দেখিছে অসমত এনেকুৱা বিহু আছে, আমি তাত গ'লে চাবলৈ পাম, অসমত এনেকুৱা এনেকুৱা কৃষ্টি সংস্কৃতি আছে। তাৰ লগতে চাব, পৰ্যটন অহাৰ লগে লগে আমাৰ অৰ্থনৈতিক দিশটো উন্নত হ'ব, হয়নে? আজি যদি শিৱসাগৰলৈ আহিলে, আজি ইয়াত যদি আমাৰ এনেকুৱা এখন প্লেটফৰ্ম আছে য'ত আমি বিহু শুনাব পাৰোঁ, দিহানাম টুকাৰে গীত শুনাব পাৰোঁ, হয়নে? মই কৈছো যে লেংগুৱেজটো এইটো বেৰিয়াৰ কেতিয়াও নহয়, টু আণ্ডাৰষ্টেণ্ড দ্য মিউজিক, ন? গতিকে এই এই যেতিয়া আমি তেওঁলোকক শুনাম, তেওঁলোকে আকৰ্ষিত হ'ব, তাৰ লগতে আমাৰ কি কি হ'ব, থলুৱা মানুহসকলৰ ইকনমিক এটা ডেভেলপমেণ্ট হ'ব, হ'বনে? আজি ঢোল বজোৱা ল'ৰাতে 500 টকা পাব, নাগাৰা বজোৱা ল'ৰাতে 500 টকা পাব, কাৰণ সেই অনুষ্ঠানটো দেখুৱাবলৈ আমি যি পদ্ধতিগত হিচাপে কৰিব লাগিব সেইখিনিত আমাৰ এটা ইকনমিক বিষয় জড়িত হৈ থাকিব। এই বস্তুটো যেতিয়া আমি বাহিৰলৈ উলিয়াই দিবলৈ লৈছো, হয়নে, তাক শুদ্ধ সত্য ৰূপত দিব লাগিবই, তেতিয়াহে আকৰ্ষিত কৰিব। মই কলো নহয় সত্ৰীয়া নৃত্যক এই ৰাষ্ট্ৰীয়কৰণ প্ৰক্ৰিয়াই সত্ৰীয়া নৃত্যক একদম বিশ্ব দৰবাৰলৈ লৈ গুচি গ'ল, আৰু ইতিমধ্যে বিহু বিহুকো নিছে, মাননীয় প্ৰসন্ন গগৈ ছাৰে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বিহুক কিন্তু খুব সুন্দৰভাৱে প্ৰচাৰ প্ৰসাৰ কৰি আছে, কাৰণ তাৰ বিটিংটো ইউনিভাৰ্চিয়েল কৰি পেলালে, যেতিয়া তাল এখন যেতিয়া ইউনিভাৰ্চিয়েল নহয় ই কেতিয়াও গ্ৰহণযোগ্য নহয়। মই যে বাৰে বাৰে কৈ আছো, আপোনাৰ ভাষাটোৱে কেতিয়া সংগীতক এয়া বুজা নহব নোৱাৰে, গতিকে ইয়াক যেতিয়া আপুনি ইয়াৰ যদি স্বৰ শুদ্ধত কৰে, হয়নে, ইয়াৰ যদি আপুনি বিটিং যদি শুদ্ধত তাল লয় যদি এইবোৰ শুদ্ধত কৰে, ডেফিনেটলি বুজিব। মই এটা আপোনাক পটককেনে কথা এটা কৈছো, 2014 চনত মই উত্তৰ গুৱাহাটীৰ আউনীতি সত্ৰত এটি নাম গাবলৈ গৈছিলো, তাত মই এটা বিলম্বিত লয়ত এটা নাম এটা গাইছো, শ্যাম বৰণীয়া চিকুণ কলীয়া বুলি মোৰ ইউটিউব চেনেলত আছে, মোৰ সন্মুখত প্ৰায় 5-6 জনমান পৰ্যটক বহি আছে। সেইদিনাই মোৰ ব্ৰেইনত লাগিছে, মোৰ ব্ৰেইনত তেতিয়াই লাগিছে যে মই কি কৰিব লাগিব, তেওঁলোকে ইমান ধুনীয়াকে মোৰ তালে তালে, সেইটো ক্লিক হয় ন, সেই তালখনত তেওঁলোকে তালে তালে চাপৰি বজাই আছে, মই নাম গাই আছো,
হ্যাঁ, বৃন্দাবনীয় নাম, কৃষ্ণকেন্দ্রিক নাম, মই নামৰ কথাখিনি সন্মুখত কৈ দিছোঁ আৰু সেই কথাখিনি ডক্টৰ পীতাম্বৰদেৱ গোস্বামীয়ে ট্ৰেঞ্চলেট কৰি তেওঁলোকক কৈছে ইয়াৰ বিষয়টো এইটো। ইমান নামত সোমাই তেওঁলোকে মোৰ তালে তালে যেতিয়া চাপৰি বজালে, মই সেইদিনাই মই চিয়'ৰ হ'লোঁ যে আমি গ্ৰেমেটিকেলি যেতিয়া শুদ্ধকৈ দিম সকলোৱে ইয়াক গ্ৰহণ কৰিব। মই তেতিয়াৰ পৰা কনচিয়াছ। মই আগতে মই যিমানখিনি জানিছিলোঁ, 14 চনৰ পাছৰ পৰা মোৰ এই কেৰিয়াৰটোত মই খুব সযত্নে কাম কৰোঁ। তাৰমানে মই খুব সযত্নে কাম কৰোঁ যে মোৰ এটা ইউটিউব চেনেল আছে, জানে আপোনালোকে, 2 লাখৰ ওপৰৰ ছাবস্ক্ৰাইবাৰ আছে। মই তাত কিন্তু শাকে ভাতে খোৱা এই বস্তুবোৰ মই কেতিয়াও নিদিওঁ। এইটো কাৰণে নিদিওঁ যে মোৰ এইটো এটা ভঁৰাল, অমিয়ানেওক কলিতাৰ এটা ভঁৰাল, যে অমিয়ানেওক কলিতাক যদি আজি নাইকিয়া যদিও হৈ যাওঁ, মই মোক যদি কোনোবাই বিচাৰিব তাত পাব। তাত কি পাব, তাৰ সত্য শুদ্ধ ৰূপত যিমানখিনি পাব, গ্ৰেমেটিকেলি শুদ্ধ হিচাপে পাব, তেনেকুৱা ধৰণৰ বস্তুক মই সাঁচি ৰাখিছোঁ। মই অকল কিন্তু জীৱন জীৱিকাৰ কাৰণে কিন্তু কাম নাই কৰা। গতিকে এই কথাবোৰ অসমৰ মানুহে বুজি পাব লাগিব। যিসকলে কৈছে সন্মুখত মোক ক'ব লাগিব, মইতো মই বিহু কিবা কৈছে কোনোবা বিতৰ্ক কৈছে মইতো মাত নাই মতা, কাৰণ মই বিষয়ৰ লগত নাই, মই সেই বিষয়টোৰ লগত নাই। যিটো বিষয়ৰ লগত মোৰ সৰ্বস্ব এৰিলো, যিটো বিষয়ৰ লগত মই গোটেই জীৱনৰ এটা প্ৰক্ৰিয়া মই চলাই আনিলো, তাক মই কি আপুনি দিব? আপুনি এজন শিক্ষক, হাতে পাছে 12, আপুনিও জানে, কিন্তু 13 বুলি ক'লে কোনোবা আপুনি মানি ল'ব? কিয় মানি ল'ম তেতিয়াহ'লে? এই বিষয়টো কি হ'ব এতিয়া? মই আপোনাৰ দায়বদ্ধতা আছে মই বুজি পাইছো, কাৰণ আপোনাক চৰকাৰে এটা উপাধিও চৰকাৰৰ উপাধিক লৈ মই কোনো কাম কৰা নাই, আপুনি কৰিছে বুলি কোৱা নাই। দায়বদ্ধতা আছে, দায়বদ্ধতাটো মোৰ এজ এ অসমীয়া হিচাপে আছে, মই এগৰাকী শিল্পী হিচাপে আছে, অসমীয়া হিচাপে আছে, শিল্পী হিচাপে আছে। মোৰ ইয়াত ঢেৰ বঁটা বাহন আছে, আপুনি মোক কেতিয়াবা দেখিছে? মই এই বঁটাবোৰৰ নাম দি ক'ৰবাত মই লিখা দেখিছে? মোৰ ইউটিউব চেনেলত আপুনি দেখিছে যে মোক গুৰু হিচাপে অমিয়ানে কলিতাৰ নামটো শুনকচোন, এইবোৰ দেখিছে? মই এইবোৰ নাই, মই সেইটোৱে ক'বলৈ গৈ আছো, মই আপোনাক সেইটোৱে ক'বলৈ গৈ আছো। ঠিক আছে, আপোনাৰ নাই, কিন্তু আপোনাক দিহা নামৰ ওপৰতে দিছে আকৌ? নাই নাই, সেইটো দিছে কিবা কৰিছে তাক, এজ এ মই পাৰফৰ্মাৰ হিচাপে সেই পৰীক্ষাটো পাইছো, মই এইটো কৰিছো, সেইটো বেলেগ বস্তু। কিন্তু মই এইটো এনেকে মই এইটো প্ৰতিবাদ নাই কৰা যে মোক চৰকাৰে একদম ভাৰত চৰকাৰৰ নেতৃত্বত মোক NEZCCৰ পৰা মই এইটো পালো, এইটো কাৰণে মই কৈ আছো। মই এগৰাকী প্ৰকৃত অসমীয়া, মই সনাতনী হিন্দুৰ, আমাৰ এটা ধৰ্ম আছে, এই ধৰ্ম গুৰুজনাৰ যি সনাতনী ধৰ্মৰ এই আধাৰত যি আমাৰ ভক্তিমাৰ্গীয় সংগীতৰ ওপৰত মই চৰ্চা অব্যাহত ৰাখিছোঁ, কৰি আছোঁ, মই যিটো কৰিছোঁ তাৰ কাৰণে, মই যিটো শিকিছোঁ, মই যিটো জানিছোঁ তাৰ বাবে মই এগৰাকী মই নিজৰ শিল্পী বুলি কিন্তু ভাবোঁ, আৰু শিল্পীৰ মৰ্যাদা ৰাখি মই কাম কৰি আছোঁ। মই শিল্পীৰ মৰ্যাদা ৰাখি কাম কৰিছোঁ যে মই নিজে কষ্ট কৰিছোঁ, দেই মোৰ বয়সৰ মানুহৰ মুখ চিকচিকীয়া হৈ আছে, সুন্দৰ হৈ আছে, কিন্তু মই কি কৰিছো, কম বয়সৰ পৰা মই ভাগৱত পঢ়িছো, মই ঘৰখন চলাইছো, মই ৰাতি দিন চেট ভেট নাইকিয়াকে যেতিয়া কষ্ট কৰিছো, মই শাৰীৰিকভাৱে মোৰ স্কিনৰ প্ৰব্লেম হৈছে, কিবা হৈছে, মইতো এই সৌন্দৰ্যলৈ নাই চোৱা। কিন্তু এগৰাকী মহিলাই সদায় নিজক সুন্দৰী কৰি থবই বিচাৰে, গম পাইনে? কেতিয়াবা দুখ লাগে, মই যেতিয়া ৰাতি 2টা বজালৈকে কিতাপ পঢ়িছো, মই কি কিতাপ পঢ়িছো, ভাগৱত পঢ়িছো, মই ধৰ্মগ্ৰন্থ পঢ়িছো, মই তাৰ পৰা নিজে এটা নাম এটা মই লিখিছো, প্ৰস্তুত কৰিছো, তাক মই শুদ্ধ সত্য হিচাপে মানুহৰ মাজলৈ দিবলৈ বিচাৰিছো। মোক সেইটো চৰকাৰে দিয়া দায়িত্বৰ কাৰণে নহয়, মই কি পাইছো, মই হাড়ে হিমজুৰে, মই আন্তৰিকতাৰে মই এই দিহানামক মই ভাল পাইছো, তাক মই বুজি উঠিছো, এই ৰসাত্ম সংবিদবিদৰ অৰ্থটো মই বুজি উঠিছো, দেই সেইটো কাৰণে মই কাম কৰিছো। মই এই এই যে উপাধি এই যে এইবোৰ দেখিছে আপুনি, এইবোৰক লৈ মই নাই। এতিয়া এতিয়া একেবাৰে আমি শেষ কৰিবলৈ গৈ আছো, এতিয়া শেষত অমিয়া নিয়োগ কলিতাই গোটেই বিষয়বস্তুটো যদি সামৰণি মাৰিবলৈ কেনেকে মাৰিব, এটা সমাধানটো দিব লাগিব। সমাধান মানে কথাটো এনেকুৱা হৈছে, মই কান্দিছো এইটো বিষয়ক লৈ, মই অকলে অকলে মই কান্দিছো, তাৰমানে মোৰ এটা কথা কি মই নাজানো, হেৰুৱাইছো মই বহুত, হেৰুৱাই কিন্তু মই এইটোতে আছো, মই বিষয়টোতে আছো, মই বহুত হেৰুৱাইছো, মই বিষয়টোতে আছো, হে, আৰু মনে প্ৰাণে ভাল পোৱা এটা, মই নাম গালে মই সংসাৰৰ কথা মই ক'বই নোৱাৰোঁ, আপোনালোকে ইউটিউবত দেখা নামৰ মোৰ এটা অংশহে মাত্ৰ,
যেতিয়া মই সামাজিকভাবে মই লাইভৰ নাম গাবলৈ যাওঁ মই পাহৰি থাকোঁ মই কোন আচলতে যে য'ত মই নিজকে বিলীন কৰি দিছো য'ত মোৰ নিজৰ কথা বাকী মই একো নাভাবোৱে সেই এনেবিধ যেতিয়া ভক্তিমাৰ্গীয় সংগীত যেতিয়া ধ্বংস মানে একেবাৰে ধ্বংস কৰিবলৈ লৈছে তাত দিহানামৰ ইমান কোনো বৈশিষ্ট্য নাই তাৰমানে সেই নামভাগত দিহানামৰ অকণো বৈশিষ্ট্য নাই যে আমি দিহানাম হিচাপে যেনেকে জানিছো দুখ পাইছো অন্তৰত অত্যন্ত দুখ পাইছো কৰিব কিটো যিটো সময়ত মোক অসমৰ ছেটেলাইট চেনেলৰ এই ব্যক্তিসকলে মোক সহায় কৰিব লাগিছিলে সহযোগিতা কৰিবলৈ লাগিছিলে কৰা নাই কৰা নাই কিন্তু সেই সেই চেনেলবোৰকে মই হাজাৰ হাজাৰটা দিহানামৰ দল দি দিহানামক সদায় ৰাতিপুৱা গধূলি মই বজোৱাই তেওঁলোকৰ টি আৰ পি পাই আছিলো দেখিছিলে ডি ৱাইত মোৰ নাম আমাৰ বালিঘাটৰ মন্দিৰটো অন্তত আপুনি চিনি পায় ৰেঙনিত দেখিছিলে মাজতে প্ৰাগত দেখিছিলে এনি টিভিত আগতে এতিয়াৰ পৰা দেখিছিলে কি কৰা নাই মই মই কি কৰা নাই কিন্তু এই সময়ছোৱাত যিটো সময়ত অমিয়া নেওগ কলিতাই অনৰ গল আজি এই কিমান দিন ধৰি মই গাই আছো কিমান দিন ধৰি মই বিষয়টো উত্থাপন কৰি আছো সেই সময়টোত সময়টোত কোৱাত কিন্তু মোক ছেটেলাইট চেনেলৰ কোনো বিষয়ববীয়া এটা প্ৰশ্নও কৰা নাই সোধাও নাই যে আপুনিনো কিয় ইমান কৈ আছে ইয়াতনো কি আছে এই কথাটো কোৱা নাই আপুনি আজি ছ'চিয়েল মিডিয়াত দেখি আপোনাৰ অসমীয়া অকণমান তেজ আছে যে আপুনি সংস্কৃতিৰ আপোনাৰ তেজ আছে আপোনাৰ পৰিয়ালত আছে সেইকাৰণে আপুনি দৌৰি আছে যে কিয়নো এনেধৰণে আছে আপুনি ভাবিবলৈ বাধ্য হৈছে সহ্য কৰিব পৰা নাই কিন্তু বাকী যে এইবোৰ চব দালাল ৰাজিয়াতে চব এতিয়া আপুনি সমাধান দিয়ক এটা সমাধান মই এইটোকে কম যে যিসকল মহিলাই এই নামভাগক দিহানাম বুলি বিশ্ব ৰেকৰ্ড কৰিবলৈ গৈছে কি ৰেকৰ্ড মই নাজানো আপোনালোকে মোক ফোনযোগে যি কৈ আছে বকুপা কৈছে গোৱালপাৰা পৰা কৈছে নলবাৰী পৰা কৈছে তাৰপাছতে এইফালে লখিমপুৰৰ পৰা কৈছে গোলাঘাটৰ পৰা কৈছে অসমৰ বিভিন্ন জিলাৰ পৰা মোক কৈছে গতিকে আপোনালোকে এইটোকে কৈছোঁ আপোনালোকে যেতিয়া কৈছে মই আপোনালোকক এইটো কথাই ক'ম যে যি 500, 600, 1000 টকা গ'ল গ'ল নামভাগক কিন্তু আপোনালোকে যদি আপোনালোক নাযায় নিশ্চয় ই কেতিয়াও পৰিৱেশন নহয় আৰু পাছৰবোৰে আপোনালোকে এটা কওক সেই গোষ্ঠীটোক কওক যে আপোনালোকে এভাগ শুদ্ধ নাম লৈ আকৌ কৰোঁ আমি অসমত বহুত আছে মোতকৈ বহুত জ্ঞানী জ্ঞানী জ্ঞানপুষ্ট জ্যেষ্ঠ অধ্যয়নপুষ্ট দিহানামৰ একেবাৰে সম্ৰাট ৰত্ন বহুত আছে গতিকে আপোনালোকে আলোচনা কৰক তেওঁলোকৰ লগত লাগি তেওঁলোকে নামটো নতুনকৈ কৰক আৰু ইয়াতে এটা কথা কওঁ নীলিমা দাস বুলি এগৰাকী বাইদেউ গুৱাহাটী তেওঁলোকৰ লগত প্ৰথমতে যেতিয়া গৈছিলে তেওঁ হেনো গৈ কৈছিলেগে তেওঁ অকণমান নাম চাম লিখে গাই যে বাপ নামভাগ ময়ে দিওঁ আপোনালোকে এইভাগ নামকে লওক তেওঁলোকে কিন্তু নামানিলে তেনেকুৱা ব্যক্তিও আছে ওলাইছেও গম পাইছেনে কথাটো তেওঁলোকে তেনেকুৱা আছেও তাৰমানে কিন্তু তেওঁলোকে এই মই মতালিটোতো মই মতালিত তাৰমানে তেওঁলোকে এই এই কামটো কৰিবলৈ কৈছে কিন্তু পতন চবৰে আছে এতিয়া আপুনি দিহানামৰ শিল্পীসকলক যিসকলে যোগদান কৰিছে সেইসকলক কৈছে যে আপোনালোকে আঁতৰি আহক মই এইটো কথা কৈছো আপোনালোকক মই বিশ্ব ৰেকৰ্ড বা কিবা গিনিজ বুক অফ ৰেকৰ্ড কিবা কৰিবলৈ মই কোনো কাৰণে মনা নাই কৰা কিন্তু এই নামভাগক দিহানাম হিচাপে আপোনালোকে পৰিৱেশন কৰিবলৈ নাযাব আৰু এটা কথা কৈছো গোসাঁই উপজা নাম হিচাপে গালেও ইয়াক সুৰ কিন্তু বদলাব লাগিব এইটো সুৰত এই গোসাঁই উপজা নাম নহয় আমাৰ পৰম্পৰা যি কৈছে লোকসংগীত গুৰু শিষ্য পৰম্পৰা মতে চলি আছে গম পাইনে গুৰু শিষ্য পৰম্পৰা মতে চলি আছে আজি মই কাৰ পৰা শিকিছো মোৰ পৰা কোনোবাই শিকিব তাৰ পৰা এই মই এইটো কাৰণে ভয় কৰি কৈ আছো মোৰ ভয়টো আচলতে এইটোতে হৈছেগে গম পাইছে মোৰ ভয়টো এইটোৱে হৈছে যে লোকসংগীত গুৰু শিষ্য পৰম্পৰা পৰা মতে চলি আছে সেইটো কাৰণে এগৰাকী ব্যক্তিয়ে যেতিয়া কাৰোবাক যেতিয়া শিকাব বি কেয়াৰফুল আৰু ইয়াক যেতিয়া আপুনি নতুন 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 কিবা কিবি কৰি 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 শেষ কৰি পেলাব ইয়াক অৰিজিনেলটো উদ্ধাৰ কৰিবগৈ নোৱাৰে পাছতকৈ তেনেকুৱা জাপানত হৈ হৈ গৈছে আগতে হৈ গৈছে তেনেকুৱা মানে লোকসংগীতক ৰহণ সানোতে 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 ই ৰূপ বেলেগ লৈ ল'লেগে আৰু সেই ৰূপটোক অৰিজিনেল ৰূপটোক বিচাৰি ফুৰিবলগীয়া হ'ল আজি আমি আমি নাইকিয়া হোৱা যদি 50 বছৰৰ পাছত হয়নে নহয় কথাটো কিন্তু তেতিয়া 50 বছৰৰ পাছত এইটো যেতিয়া ওলাই পৰিব গুগলত যেতিয়া চাৰ্চ কৰিব দিহা নাম এইটোৱে এইটো এনেকে ওলাব ওলাব নে নোলাব আপোনাক চাবলৈ আপুনি আপুনি মৰিলে আপোনাক চাবলৈ কি আছে
ফটোখন আছে আপোনাৰ? ফটোখন আছে। আছেনে? তেতিয়াহ'লে এই ব্যৱস্থাটো কৰিবলৈ গৈ আছে। গতিকে মই ভাবোঁ আপোনালোকেও সমাজৰ কাৰণে কাম কৰিছে, জাতিটোৰ দায়বদ্ধতা আছে, জাতিটোৰ ওপৰত দায়বদ্ধতা আছে, প্ৰত্যেকৰে আছে, প্ৰত্যেকজন অসমীয়া আছে, সকলো। কিন্তু এইটো সময়ত মাত মতাটো উচিত, মাত মতাটো উচিত। মই কালি সিদিনা কৈছোঁ, মোক হয়তো কোনোবাই বেয়া পাব, কোনোবাই এতিয়া কিবা এটা কোৱাৰ কাৰণে ইমান চেঞ্চিটিভ আমি, হয়নে? আমি লাগি গ'লো, কিন্তু আমি অসমীয়া জাতি, আমাৰ জাতিটোৰ সংস্কৃতি ধ্বংস কৰিবলৈ লৈছে, আমি নিমাত? দায়িত্ব আছিলে নাই? আপুনি মোক কওকচোন যে দায়িত্ব আছিলে নাই যে আজি অমিয়া নেওক কলিতা সকলোৱে জানে, কিহৰ মাধ্যমেৰে জানে, দিহানামৰ মাধ্যমেৰে জানে, যে বাইদেউয়ে কিবা এটা কৈ আছে, আপোনাক সমৰ্থন কৰি আছে কিন্তু মানুহখিনি, আপুনি ফেচবুকত তেনেকে সমৰ্থন কৰিলে নহবতো। মই একেবাৰে শুদ্ধ এটা পঢ়ুৱা, মই শুদ্ধ এটা পঢ়ুৱা, মোক মোক এই শুদ্ধ পঢ়োৱাটোৰ কথা আমাৰ এই মহিলাসকলে কোনোবাসকলে এওঁলোকে শুনিছে। কিন্তু এই যে ডাঙৰ ডাঙৰ সংগঠন, যাক আমি ডাঙৰ ডাঙৰ একেবাৰে বিষয় বাবৰ একদম হেৰি কৰি আছো, তেওঁলোকে মাত মাতিব লাগিব, মোক সমৰ্থন কৰিলে কি হ'ব? আমি বৰ দীঘলীয়া কথাখিনি পাতিলোঁ, বৰ ভাস্কৰ আহিছে, বৰ দীঘলীয়া কথাখিনি পাতিলোঁ, আৰু গোটেই কথাখিনিত আপোনালোকে গোটেই কথাখিনিয়ে মই তেখেতৰ পৰা উলিয়াবলৈ চেষ্টা কৰিলোঁ বা জানিবলৈ চেষ্টা কৰিলোঁ কিয় তেখেতে গোটেই কথাখিনিত প্ৰতিবাদ কৰিছে। মই ভাবিছোঁ সকলোৱে বিষয়টো গুৰুত্ব সহকাৰে গ্ৰহণ কৰক, আমাৰ এটা মানে শুদ্ধ ৰূপত আমাৰ সংস্কৃতি বিশ্ব দৰবাৰলৈ যাওক। এই কথাখিনি কৈয়ে আপোনাক ইমান সময় দিয়াৰ কাৰণে মই ধন্যবাদ জ্ঞাপন কৰিছো। তেনেকুৱা নহয় আচলতে, কথাটো হ'ল কি, প্ৰত্যেকজনে যদি সজাগ সচেতন হওঁ, তেনেহ'লে আমি নিজৰ সংস্কৃতি শুদ্ধৰ ওপৰত প্ৰতিষ্ঠা কৰিম, আমাৰ অনাগত দিনত আমি শুদ্ধকে থাকিম, নহলে কিন্তু আমাৰ সকলো গৈছে তলক ভলক, এনেকুৱা হৈ আছে, হে নাওখন এনেকুৱা এনেকুৱা হৈ আছে। গতিকে ইয়াক যদি আপোনালোকে যদি সঠিক ৰূপত যদি ইয়াক এই বঠাডাল নধৰে, গুচি যাব। ধন্যবাদ, নমস্কাৰ।